সময়ত অসমৰ বিভিন্ন প্ৰান্তত হৈ থকা কিছুমান ঘটনাক লৈ সমাজত কিছুমান অশান্তিৰ সৃষ্টি হৈ থকা দেখা গৈছে। সেয়েহে উক্ত ঘটনাবোৰক লৈ যাতে বৰ্তমান সমাজৰ সকলোবোৰ নাগৰিকৰ মাজত শান্তি সম্প্ৰীতি তথা ভাতৃত্ববোধ বিঘ্নিত নহয়, ৰাইজৰ মাজত যাতে শান্তি সম্প্ৰীতি ভাতৃত্ববোধ অটুট থাকে, তাৰ বাবে কামৰপুৰ আৰক্ষী অধীক্ষক মহোদয়ে আমাৰ নিৰ্দেশত তথা আমাৰ গুৰেশ্বৰ আৰক্ষী সকলো আৰক্ষীয়ে আজি বৰ্তমান সমাজত আজি কিছুদিনৰ পৰা কিছুমান সৰু সৰু কিছুমান ঘটনা হৈ আছে আৰু সেই ঘটনাবিলাক লৈ ৰাইজৰ মাজত কিছু কিছু অশান্তিৰ এটা পৰিৱেশ সৃষ্টি হয় আমি হৈ থকা আমি দেখিব পাইছোঁ। তথা আমাৰ গোটেই অসম আৰক্ষীয়ে গোটেইখিনি ঘটনাতে আমাৰ খুব ভালকৈ নিৰীক্ষণ কৰি পেলাই ইয়াত মানে আইনী প্ৰক্ৰিয়াৰে যিবিলাকে দোষী আছে এই ঘটনাবিলাক কাৰ্যকৰী কৰি আছে, যিবিলাক ঘটনাত এই দোষীবিলাক জড়িত আছে তেওঁলোকৰ এগেইনষ্টত যাতে কঠোৰ শাস্তি কৰিব পাৰে তেওঁলোকৰ কাৰণে আমাৰ আৰক্ষীয়ে সদায় সষ্টম হৈ আছে। তথা অসমৰসমূহ ৰাইজক আজি এই আমাৰ আজি এটা সজাগতা তথা আমি এটা ব্যাপক বেতনি আমি আজি আৰম্ভ কৰিছোঁ আৰু এইটো সদায় কণ্টিনিউ ইয়াত চলি থাকিব আমাৰ গুৰেশ্বৰ থানা এলেকাত, যাতে সমাজত যাতে ৰাইজৰ মাজতে কোনো ধৰণৰ যাতে অশান্তিৰ পৰিৱেশ সৃষ্টি নহয়, ৰাইজে যাতে সুখ আৰু শান্তিৰে জীয়াই থাকিব পাৰে, যাতে কোনো ধৰণৰ ঘটনাই যাতে অসম বেলেগ ঠাইৰ এটা ঘটনা যাতে আমাৰ অঞ্চলত যাতে কোনো ধৰণৰ একো মানে ইয়াত মানে অশান্তিৰ পৰিৱেশ সৃষ্টি কৰিব নালাগে, তথা গোটেই অসমখনত যাতে শান্তিৰ পৰিৱেশ বাতাৱৰণ সৃষ্টি হয় তাৰ বাবে আমি অসম আৰক্ষীয়ে সদায় কাম কৰি ৰাইজৰ হকে কাম কৰি গৈছোঁ আৰু আগন্তুক দিনত আমি কাম কৰি যাম। লগতে আনহাতে উক্ত ঘটনাবোৰৰ আলম লৈ কোনো ৰাইজ তথা সমাজৰ কোনো ব্যক্তিয়ে সাম্প্ৰতিক সামাজিক মাধ্যমত যেনে ফেচবুক, হোৱাটছআপ, ইউটিউব, টুইটাৰ তথা অন্যান্য সামাজিক মাধ্যমত যাতে কোনো সাম্প্ৰদায়িক মন্তব্য প্ৰেৰণ নকৰে, সকলো ৰাজ্যক চামলপুৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা অনুৰোধ জনোৱা হ'ল। বৰ্তমান সকলো সামাজিক মাধ্যম অসম আৰক্ষী বিশেষভাৱে নিৰীক্ষণ কৰি আছে, সেয়েহে সমাজৰ ৰাইজৰ সমাজত যাতে দেখা গৈছে, সেয়েহে উক্ত ঘটনাবোৰক লৈ যাতে বৰ্তমান সমাজৰ সকলো নাগৰিকৰ মাজত শান্তি সম্প্ৰীতি তথা ভাতৃত্ববোধৰ বিঘ্নিত নহয়, ৰাইজৰ মাজত যাতে শান্তি সম্প্ৰীতি তথা ভাতৃত্ববোধ অটুট থাকে, তাৰ বাবে ৰাইজক সজাগ তথা সচেতন হৈ থাকিবলৈ তামোলপুৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা অনুৰোধ জনোৱা হ'ল। আনহাতে উক্ত ঘটনাবোৰৰ আলম লৈ কোনো ৰাইজ তথা সমাজৰ কোনো ব্যক্তি